হেপাহৰ ৰঙালী ইতিমধ্যে দুৱাৰ দলিত আৰু বিহুৰ সময়তে এটা ভাল লগা খবৰ যে লোকবাদ্য ঢোলে ইতিমধ্যে স্বীকৃতি লাভ কৰিছে আৰু ইতিমধ্যে যিহেতু হেপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু এই সময়ছোৱাত বিশেষত সকলোৰে মনত পৰে ফুলপানী চিগাৰ ঢোললৈ মনত পৰে ঢুলীয়াক ফুলপানী চিগাৰ ৰিঙিয়াই বুলি কয় আৰু বিশেষত যিসকল আচলতে ঢোল তৈয়াৰ কৰা শিল্পী সেইসকলৰো এইকেইটা দিনত বিশেষ ব্যস্ততা বাঢ়ে আৰু যিহেতু বিহুৰ এই বতৰত যে সকলোৱে আচলতে নিজৰ পুৰণা ঢোলটো নহকৈ চোৱাই বা নহ'লে আচলতে নতুন ঢোল এটা ক্ৰয় কৰিবলৈ সকলোৱে আহে আৰু যিহেতু এইকেইটা দিনতে যিহেতু বিহুলৈ মাত্ৰ কেইটামান দিন বাকী আছে এইকেইটা দিন বিভিন্ন প্ৰান্ততে বিভিন্ন ধৰণৰ কৰ্মশালা আয়োজন হৈছে ঢোলবাদন কৰ্মশালাই হওক বা বিহু নাচ কৰ্মশালাই হওক মই এখন বিশেষ বিপণীত আছোঁ যোৰহাটৰ কাকজানৰ যিখন বিপণীত কেৱল মাত্ৰ যোৰহাটৰে নহয় শিৱসাগৰ ডিব্ৰুগড় গোলাঘাট আদি স্থানৰ পৰাও এই বিপণীখনতে গ্ৰাহকৰ ভিৰ হয় এইকেইটা দিনত বিশেষত এই যি আচলতে কাকজানৰ দিগ্বিজয় বাদ্য ভাণ্ডাৰ ইয়াৰ এটা সুকীয়া চিনাকি আছে ইয়াৰ যিসমূহ ঢোল সেই ঢোলসমূহ তেওঁলোকৰ আচলতে যি আচলতে ঢোলৰ গুণগত মান সেই মানটো যথেষ্ট উন্নত বুলি কয় আপুনি ঢোল ইয়াৰ পৰাই লয় কেনেকুৱা হয় ভাল ঢোল বহুত ভাল আগৰ তুলনাত ভাল পাইছোঁ ঢোল ভাল হয় ভাল হয় ভাল হয় আজি দুই তিনি বছৰ ইয়াৰ পৰাই লৈ আছোঁ ঢোল মই অকণমান এগৰাকী ব্যক্তি আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজিৰ তাৰিখত এটা ভাল লগা খবৰ ঢোলে জি আই টেগ লাভ কৰিছে শেষত স্বীকৃতি লাভ কৰিছে লোকবাদ্য ঢোলে কি ক'ব এই মুহূৰ্তত আমাৰ অসমবাসীৰ কাৰণে খুবেই গৌৰৱৰ বিষয় যিহেতু গামোচাই যেনেকৈ জি আই টেগ পাইছিলে আৰু এতিয়া আমাৰ অসমীয়াৰ বিহুৰ যি ঢোল সেই ঢোলে জি আই টেগ পাইছে আমাৰ অসমীয়াৰ লগতে বিহুৱাসকলৰ কাৰণে খুব ভাল খবৰ আৰু এইটো খুব যোগাত্মক দিশ এটা খুব সুন্দৰ খুব ভাল লাগিছে মই যিগৰাকী স্বত্বাধিকাৰ দিগ্বিজয় বাদ্য ভাণ্ডাৰৰ স্বত্বাধিকাৰ আছে কেনেকুৱা এইবাৰ বজাৰ কেনেকুৱা একেবাৰে থলুৱা ভাষাত সুধিছোঁ বজাৰ কেনেকুৱা এইবাৰ এইবাৰ বজাৰ যোৱা বছৰতকৈ বহুত ভাল আৰু বহুত ভাল বুলি কওঁতে আপোনাৰ ৰিপেয়াৰিং ঢোল ধৰক 70টা পাৰ হৈ গ'ল নতুন ঢোল আপোনাৰ বিক্ৰী এতিয়ালৈকে 50টা পাৰ কৰিলোঁ 50টা ইতিমধ্যে পাৰ হৈছে এতিয়া পাৰ হৈ গ'ল কেনেকুৱা এইবাৰ মূল্যবিলাক যিহেতু কেনেকুৱা নিৰ্ধাৰণ অলপ বাঢ়িছে মূল্যবিলাক কিন্তু বেলেগতকৈ বহুত কমত দিছোঁ অলপ বাঢ়িছে যদিও মানে বেলেগৰ দোকানতকৈ মই বহুত কমত দি আছোঁ অকণমান থিয় হৈ দিলে সুবিধা হ'ব যিহেতু ইয়াতে বিভিন্ন আচলতে বিশেষত কোৱা হয় কাঠৰ কঁঠালৰ খোলাৰ ঢোল খুব আচলতে ভাল বুলি কোৱা হয় তেনেকৈ কিছু চৰ্চা আছে কেনেকুৱা ধৰণৰ কেনেকুৱা কেনেকুৱা ঢোল পোৱা যাব এইবাৰ বিশেষত কঁঠালৰ খোলাই হওক বা চাম কাঠৰ খোলা হওক সেইখিনি ইয়াত উপলব্ধ হয়নে মোৰ ইয়াত চাম কাঠৰ খোলাও আছে চাম কাঠ আপোনাৰ ইয়াত আছে এইবোৰ আছে চাম কাঠ মোৰ সতীৰ্থ অকণমান দেখুৱাব যিহেতু ইয়াতে চাম কাঠৰ যিখিনি খোলা হয় এইটো হৈছে চাম কাঠৰ খোলাৰ পৰা তৈয়াৰ কৰা ঢোল আৰু কঁঠালৰ যদি অকণমান দেখুৱাবলৈ চেষ্টা কৰিম আমি দিগ্বিজয় বাদ্য ভাণ্ডাৰত সকলো ধৰণৰ কোনখিনি কঁঠাল এইসমূহ কঁঠালৰ খোলাৰ ঢোল আৰু সকলো যিসকল কৰ্মচাৰী আছে যিসকল শিল্পী আছে তেখেতসকলে ইতিমধ্যেই কামত ব্যস্ত হৈ আছে যিহেতু এইকেইটা দিনত দিনে ৰাতিয়ে কাম চলে দিনে ৰাতিয়ে কাম চলে ৰাতি 12টা 1টা বাজি যায় কিমান আছে এইবাৰ আপোনাৰ অৰ্ডাৰ কিমান আছে যথেষ্ট লোক আহিছে দেখি আছোঁ সদায় ঢোল ইয়াতে ক্ৰয় কৰিছে বা আৰু কিমান এতিয়া অৰ্ডাৰ আছে মই ইতিমধ্যে আপোনাৰ ক'লোৱে ন অৰ্ডাৰ ইতিমধ্যে 60 বা 65 মানে অৰ্ডাৰ অলৰেডি দিলোঁৱেই এতিয়া আৰু মোৰ জমা হৈ আছে কমচে কম 40টামান জমা হৈ আছে দিবলগীয়া হৈ আছে এতিয়াও মানে পূৰ্বৰ তুলনাত যথেষ্ট বৃদ্ধি পাইছে চাহিদা যথেষ্ট বৃদ্ধি পাইছে আৰু শিশুসকলকো আচলতে ঢোলৰ প্ৰতি আকৰ্ষিত কৰা হয় হয় শিশুসকলকো ঢোলৰ প্ৰতি শিশুসকলৰ কাৰণে সৰু সৰু ঢোল আছে সেইবোৰো পাই যাব এতিয়া যিটো একেবাৰে আপোনাৰ ভাল ঢোল বুলি কোৱা হয় যিটো ঢোলৰ আচলতে সেই ঢোলটো এজন গ্ৰাহকে কিমান টকাত আপোনাৰ পৰা ক্ৰয় কৰিব পাৰিব কঁঠালৰ খোলাৰ এটা ঢোল কিমান টকাত ক্ৰয় কৰিব কঁঠালৰ ঢোল একেবাৰে স্পেচিয়েল গেৰেণ্টি ঢোল এটা নিবলৈ হ'লে একেবাৰে 10,000 টকা দিব লাগিব দহ হাজাৰ টকা চাম কাঠৰ খোলাৰ ঢোলৰ চাম কাঠৰ খোলাৰ ঢোলটো 6,500-7,000 টকা পৰা 7,500 টকা পাই যাব
মই আকৌ দেখুৱাইছোঁ এইসকল এইকেইদিন ৰাতিও কাম চলি আছে অঁ ৰাতিও চলি আছে দিনে ৰাতিয়ে চলি আছে অঁ দিনে ৰাতিয়ে চলি আছে গ্ৰাহক বহুত বাঢ়িছে বাঢ়িছে হয়নে আৰু আৰু এনেধৰণে কিমানজন আছে কৰ্মচাৰী আপোনালোকৰ আমাৰ কৰ্মচাৰীতো তিনিজন আছে তিনিজন আছে তিনিওজনে অহৰ্নিশে কৰি থকা হয় অঁ আৰু বিহু এই যিটো ব্যস্ততা এই ব্যস্ততাটো কেৱল মাত্ৰ বিহুক লৈ এইকেইদিন বিশেষ ব্যস্ততা হয় বিহুক লৈ ব্যস্ততা থাকে অকল বিহু কেইদিনে আমাৰ বেছিকৈ মানে ৰাতি বাৰটা এটা ৰাতি বাজি যায় বাৰটা এটা পৰ্যন্ত কাম চলি থাকে মই যিগৰাকী এগৰাকী ঢুলীয়া যিহেতু পেপুৱা বুলি সকলোৱে পৰিচিত নৱজ্যোতি বৰা ইয়াৰ দিগ্বিজয় ঢোলৰ কিবা বৈশিষ্ট্য আছে নেকি ইয়াত ইমান গ্ৰাহকৰ ভিৰ ইয়াৰ আচলতে চাৱনিটো খুব ধুনীয়া দেই ভাল চাৱনি দিয়ে আৰু দুই নম্বৰতে খোলাকেইটা খুব ভাল মই বহুত ঢোল কিনিছোঁ ইয়াৰ পৰা বহুত দূৰলৈ গুৱাহাটীলৈও পঠাইছোঁ কিন্তু এতিয়া এটা ভাল খবৰ দিছোঁ কি আমাৰ ইয়াৰ পৰা এটা ঢোল ফ্ৰান্সলৈ পঠাব লাগে ফ্ৰান্সলৈ যাব এটা ঢোল এটা পেপা যাব খুব ধুনীয়া চাৱনি খুব ভাল কাৰণ মোৰ নিজৰ ঢোলটো আজি দুবছৰ হ'ল মই এতিয়ালৈকে চাৱনি সলোৱাই নাই একদম টিপ টপ বাজি আছে বাহিৰলৈ আৰু আৰু আগতে গৈছেনে ঢোল ইয়াৰ পৰা এইবাৰ কি ফ্ৰান্সলৈ পঠিওৱা হ'ল এইবাৰ ফ্ৰান্সলৈ পঠিওৱাৰ ব্যৱস্থা কৰি আছোঁ ফ্ৰান্সৰ পৰা মেছেজ কৰিছে ঢোল এটা পঠিয়াব লাগে ইয়াৰ আগতে মই কেলকাতালৈকে পঠিয়াইছোঁ হায়দৰাবাদ পঠিয়াইছোঁ বেংগালোৰ পঠিয়াইছোঁ মই তিনি জেগালৈ অলৰেডি পঠিয়ালোঁ এইবাৰ এতিয়া ইণ্ডিয়াৰ বাহিৰত পঠিওৱাৰ চেষ্টা কৰি আছোঁ অত্যন্ত ভাল লগা কথা কিন্তু এইখিনিতে মই এটা কথা সুধিব লাগিব যিহেতু যিটো আচলতে মুচিৰ প্ৰয়োজন হয় যিটো ছালৰ প্ৰয়োজন হয় সেইখিনি এভেইলেবল পোৱা হয়নে সকলো নাই সেইটো এতিয়া এভেইলেবল বন্ধ হৈ গ'ল আগতে ধৰক এভেইলেবল আছিলে কিন্তু এতিয়া আজিকালি পাবলৈ বহুত কষ্ট হয় তাক লৈ সমস্যাৰ সৃষ্টি হয় বহুত সমস্যাৰ সৃষ্টি হয় সেইকাৰণে আমাৰ বস্তুবোৰৰ দাম বাঢ়িবলগীয়া হৈছে হয় নিশ্চয়কৈ এই আছিলে যোৰহাটৰ কাকজানৰ দিগ্বিজয় যি বাদ্যভাণ্ডাৰ সেই বাদ্যভাণ্ডাৰৰ পৰিৱেশ মই কৈছোঁৱেই যে এইকেইটা দিনত শিল্পীসকলৰ ঢোল নিৰ্মাণ কৰা তৈয়াৰ কৰা শিল্পীসকলৰ যথেষ্ট ব্যস্ততা পায় আৰু এই যি বাদ্যভাণ্ডাৰ ইয়াতে বিশেষ আচলতে বৈশিষ্ট্য আছে তেওঁলোকে খুব আচলতে গ্ৰাহকক যেনেধৰণে প্ৰয়োজন হয় তেনেধৰণে তেওঁলোকে দিবলৈ চেষ্টা কৰে ইতিমধ্যে ভাৰতৰ বিভিন্ন প্ৰান্তলৈ ইতিমধ্যে কৈছে যে বাংগালোৰলৈ পঠিয়াইছে হায়দৰাবাদলৈ ইয়াৰ পৰা ঢোল গৈছে আৰু শেহতীয়াকৈ ভাল লগা কথা যে অসমীয়া যি ঢোল লোকবাদ্য ঢোলটো ইতিমধ্যে ফ্ৰান্সৰ এটা আচলতে এজন লোকলৈ ইয়াৰ পৰা পঠিয়াবলৈ তেওঁলোকে ব্যৱস্থা কৰিছে আৰু এনেধৰণে এইকেইটা দিনতে সকলো এইসকল শিল্পী ব্যস্ত কেৱল মাত্ৰ ঢোল আৰু ঢোলৰ ইতিমধ্যে চৌদিশে গুমগুমনি উঠিছে সকলোতে কৰ্মশালা চলিছে বা বিহুৰ আখৰা চলি আছে আৰু একেদৰে তেওঁলোকৰ এই যি আচলতে বিহুৰ আহিলেই কিন্তু এইসকল শিল্পীৰো যি ঢোল নিৰ্মাণ কৰা শিল্পীৰো কিন্তু ব্যস্ততা বাঢ়ে